সেই সপোনতে উৰাই লয়। উৰি এনে এনেকা অচিনাকি ঠাইত যাই পাওঁ, তাৰপাছত আহিবলৈ ৰাস্তা বিচাৰি নাপাওঁ। গুৱাহাটীৰ অমৰনাথ বুলি কোৱা হয়। গুৱাহাটীৰ মাজমজিয়াত বোলে অমৰনাথত যদি দৰ্শন কৰিবলগীয়া হয় তেতিয়াহ'লে ইয়ালেই আহিব লাগে। এই পিছফালে দেখিছেনে লুংলুঙীয়া বাটটো, সেই বাটটোৰে আহি আছোঁ আৰু লাহে লাহে সেই অমৰনাথৰ দিশে আগবাঢ়িছোঁ। এবাৰ সকলোৱে মনতে ধ্যালেই হ'ল বাবাক, আৰু বাবাক নীলকণ্ঠ সেই অমৰনাথলৈ আমি এতিয়া লাহে লাহে যাত্ৰা আগবাঢ়িছোঁ। গুৱাহাটীত থাকিও পাহাৰীয়া ট্ৰেক খেলা কৰিব পাৰি আমি সেই অমৰনাথলৈ, মানে গুৱাহাটীৰ অমৰনাথলৈ আগবাঢ়িছোঁ। ৰাইজক আজি দেখুৱাম সেই গুৱাহাটীৰ অমৰনাথ কিয় সেই ঠাই অমৰনাথ বুলি কোৱা হয়, সেয়াও জনতে ৰাইজক দেখুৱাম। আমাৰ যি দৰ্শক আছে দৰ্শকক দেখুৱাম এনেকুৱা ঠাই দেখাই নাই বা এনেকুৱা ঠাই যে আছে গুৱাহাটীত সেই আজিলৈকে গমো পোৱা নাই কিজানি। আমি দেখুৱাম এয়া এটা কুণ্ড, ৰাস্তাত কুণ্ড। এই কুণ্ডৰ কাষেদি আমি ইয়াকে আগুৱাই গৈ আছোঁ। তলৰ পৰা অমৰনাথৰ দৰ্শন কৰিবলৈ লৈ আহিছে, সৰি কিমান বাট আৰু অমৰনাথলৈ? অমৰনাথ মানে কি হ'ল, আচলতে গুৱাহাটীত বহুত এনেকুৱা ধৰণৰ মানে এইটোকে ট্ৰেক ৰাস্তা আছে, ট্ৰেকিং পথ আছে। এই পথেৰে গ'লে পাহাৰবিলাকৰ ওপৰত কিছুমান গুহা সদৃশ ক্ৰিয়েশ্যন পোৱা যায়, আৰু সেই ক্ৰিয়েশ্যনবিলাকক কিছুমানে আচলতে এনেকুৱা ধৰণৰ ক্ৰিয়েশ্যন আছে যাক অমৰনাথৰ ৰূপ দিব পৰা যায়। আৰু আজি যিসকলে অমৰনাথ আজিলৈকে গৈ পোৱা নাই তেখেতসকলৰ বাবে এনেকুৱা পাহাৰে চাহাৰে গুহা দেখিলেই অমৰনাথ না? ঠিক তেনেকুৱা নহয়, মানে কথাবোৰ এনেকুৱা ধৰণৰ যে অমৰনাথটো অমৰনাথেই, কিন্তু তৎসত্ত্বেও গুৱাহাটীত এনেকুৱা ধৰণৰ মই কৈছোঁ গুৱাহাটীত এনেকুৱা ঠাই যিসকলে গাড়ী স্কুটাৰে ঘূৰি ফুৰে তেখেতসকলেতো যেন আজিলৈকে গমেই পোৱা নাই বা আন্তাজো পূৰ্ণ নাপায় যে এনেকুৱা এটা ঠাই থাকিব পাৰে। একজেক্টলি সেইটো হয়, ডেফিনেটলি হয়। গতিকে তেনেকুৱা ধৰণৰ ৰূপ দিয়া হৈছে। আমি তেনেকুৱা ধৰণৰ এটা মন্দিৰ অভিমুখে আহি আছোঁ আৰু কিছু দূৰ গ'লে আমি সেই মন্দিৰটো পামগৈ। দিছোঁ এয়া হ'ল আমাৰ বাট, এই বাটেৰে আমি আৰু আগুৱাই যাম। ধুনীয়া লুংলুঙীয়া বাট, কেঁচা বাট, দুইফালে পাহাৰ, হাবি আৰু দেওবাৰৰ পুৱা। এই দেওবাৰটো যদি নথকা হ'লে আমি কি কৰিলোঁ হয়, সেয়াও এটা কথা। এনিৱেজ আগুৱাই যাম। এনেকুৱা চাৰিওফালে শিল আছে, শিলেৰে আৱৰা, শিলৰ মাজে মাজে এয়া শিলৰ পাত বুলিয়ে ক'ব পাৰি, ক'ৰবাত মাটি ক'ৰবাত পাথৰ। এয়া সৰু বাগানৰ গুহাৰ শিৱ মন্দিৰ যোৱাৰ একেবাৰে দুৱাৰদলিতে এনেকুৱা এটা পুখুৰী, পুখুৰীত পদুম বা ভেটফুল আৰু লগতে মাজতে শিল। বৰ ধুনীয়া এটা দৃশ্য গুৱাহাটীত, সচৰাচৰ গুৱাহাটীৰ মাজমজিয়াত এনেকুৱাকৈ দেখা পোৱা নাযায়। পিছফালে যদি মই দেখুৱাওঁ সেয়া এক অৰণ্য, চিটি ফৰেষ্ট। গুহা শিৱসাগৰলৈকে আহিছোঁ। এয়াও অমেৰে স্বাগত। আৰু এইখিনিৰ পৰা আচলতে আমাৰ সেই কৈছিলোঁ অমৰনাথ, মিনি অমৰনাথ বা আমি গুৱাহাটীৰ যি শিলাখণ্ড আছে এনেকুৱা শিলাময় ঠাইত যি সৰু সৰু গুহা আছে সেই গুহাত শিৱ মন্দিৰসমূহ, গুৱাহাটী এনেকুৱা অলেখ শিৱ মন্দিৰ আছে। আজি আমি এই বিশেষ শিৱ মন্দিৰটোলৈ আহিছোঁ। পিছফালে এয়া য'তে জীৱ ত'তে শিৱ, য'তে জীৱ ত'তে হ'ব। জোতা ইয়াতে খুলি থৈ যাব লাগিব জোতা। এয়া সোমাই গৈছোঁ শিৱ মন্দিৰলৈ।
हेलो नमस्कार की नाम अपना नाम राम बोरो राम बोरो पूजा भाग अपनी याते अपनी ये पूजा करेंगे हैं किमान दिनों ढोर पूजा सोली ऐसे हैं 2000 पर अपनों मने अपन राती अपनों टे उड़ाई लो है और ये ने ने का उसने की थाई जाय पाऊं यार पोस्टो ऐ बोले रास्ता भी सही ना पो गुवाहाटी कुंडीगी सीन ना पो अहम कुंडीगी ऐसे गम ना पो मने बिलाव रुखा दरा अहम कुंडी ऐसे ऐ बहुत दूर बुले अपन थाकी सी लगूत मैं घोटे था वो यार ना कि अहम अपने मने ठीक ना भी सही ना पो राती खपुनो धरा जाओ जागा हरा जाए तो तने को रे एजिन नहीं है सिलोट बोलो वही बहुत चिंता कर चु लो डेटा माँ मोरे ले दिनो नहीं खबरों नलोल कि हवो ये जीवन तो ऐने के भाभिया रु ये ऐने के इसीनी सफा कोई बाहर लो जंगल ऐसे ले तब तो तने इसी खोलो ऐसे ऐने के इसी दिन कोर्दे बिचारों ले जाए पाए अपना दिखलो चिंता किले दुता किलो ऐता किलो कोर्दे ऐसे इसी तो लो मैं फोरोटे किले किलो क्या निकले दिखलो अमुखर देखिलो इतु घर तो देखिलो वहाँ तो देखिलो ही गणेश मोर तो मैंने के देखी मोबाइल से बहुत ठान देखो इतु ठाने पालू खबरों ते देखी ऐसीलो इतिहास होता के पालू इतु ही देखा ऐसील निकी बोली को है मुर आत्माएं मैंने चुकी पाले हैं तार पसों ते आरु लोग बंदू बिल्ला ऐता रेडीमेड मंदिर पालू शिव मंदिर आहिबा सकलो ए बोले कय ए शिव मंदिर स्टार्ट दिलो आ बोलो गुड हाउ कृष्ण ओम शंकर एनु काके गोहात खुमाले शिवर नाम धियाय खुमाबो लागे हर हर महारे कान तलत की আছে की नाय शिवर कुन रूप আছে तलत धुइबो नवारी जय भोले ना अच्छा या पानी পানী চৰ্চা চলিয়ে আছে পানী ৰঙৰ চৰ্চা চলিয়ে আছে সো আমাৰ কলা পানী ৰঙা পানী আৰু দেখিছে এয়া বগা পানী মহাকাল শিৱ মন্দিৰ প্ৰাচীন মহাকাল শিৱ মন্দিৰৰ গুহাৰ ভিতৰৰ পৰা এই পানীৰ স্ৰোত আৰু এয়া হ'ল বগা পানী বম বম মহাদেৱ বম বম মহাদেৱ বম বম মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ মই দেখুৱাই আছোঁ ক'ত মহাদেৱৰ আচলতে আমি ধিয়াই আছোঁ এফালে চাৰিওফালে শিল আৰু এই দেখিছিলে শিল আৰু শিলৰ মাজত এয়া মহাকাল মন্দিৰ সপোনত দেখুওৱা মন্দিৰ গুৱাহাটীৰ মাজবজীয়াত এক পাহাৰৰ ওপৰত শিলৰ গুহাৰ ভিতৰত এই দুটা ৱৰ্ডত কেনেকুৱা লাগিছে এইটো আচলতে মোৰ সেই কিবা প্ৰাচীন পৌৰাণিক কিবা এনেকুৱা ধৰণৰ ঐতিহাসিক সৃষ্টিসমূহৰ মাজত সোমাই থকাৰ নিচিনা লাগিছে জুৰাছিক এজলে গুচি গৈছে ৰাজকুমাৰ আপুনি মোকো এই ঠিক তাৰ নিচিনা লাগিছে জুৰাছিক পাৰ্কৰ ভিতৰলৈ যোৱাৰ নিচিনাই লাগিছে জুৰাছিক পাৰ্কৰ তাৰ নিচিনা লাগিছে ভাল লাগিছে এইটো মানে চহৰৰ হাবিৰ মাজত জুৰাছিক পাৰ্কৰ ভিতৰত শিৱ মন্দিৰ মোৰ পিছে ইয়াত গোটেই দিনটো একাপ কফি
আৰু ধুনীয়া কিতাপ এখন লৈ বহি থাকিলে মানে আজি দেওবাৰ দিনটো ইয়াতকৈ ভালকৈ আৰু একো ধৰণে বিকৃত কৰিব পৰা উপায় নাই, কিন্তু নাই উভতি যাব লাগিব, কাম কাজ আছে, ইয়াৰো কাম কাজ আছে, মোৰো কাম কাজ আছে, ৰাজকুমাৰদাৰটো বুক লৈ পেলাই আকৌ বাইকত নেক্সট ভিডিঅ'টো বনোৱাৰ সময় হৈয়ে গৈছে। চ' সেই গতিকে আমি ওপৰলৈ যাওঁ, শিৱ পাৰ্বতীৰ বোলে এটা প্ৰাকৃতিক লিংগ আছে, সেয়াও চাওঁ বলক যাওঁ। এয়াই হৈ গ'ল আমি যে তলত গুহাত আছিলোঁ, গুহাৰ বাহিৰৰ এয়া লিংগ। আচলতে শিখৰ শিলৰ আকৃতিটোৱে তেনেকুৱা এটা কোন শ্বেপ, সেই গতিকে ইয়াৰ ৰাইজে এই শিৱ মন্দিৰ মহাকাল মন্দিৰৰ এয়া লিংগ বুলি ধৰি লয় আৰু ইয়াতে তেখেতসকলে পূজা অৰ্চনা কৰে।